नमस्कार, मैं पुनर्बार स्वागत जानाइछो आपनालोकक मोर अन्य एटा नतुन भिडिओ लै। मैं आजिर भिडिओटुत लै आहिछो केटामान अति इम्पर्टेन्ट क्वेश्चन्स। मैं आशा करिछो आपनालोके मोर एइ भिडिओटु स्किप नकरि हेखलैके चाइ थाकिब। एटा पलम नकरि आहकसुन भिडिओटु आरम्भ करू। आजिर भिडिओर फार्ष्ट क्वेश्चनटु हैछे द फार्ष्ट बुक फेयर अफ आसाम वाज हेल्ड एट। प्रथम बुक फेयर अखमर कोट अनुष्ठित हैछिल। करेक्ट अप्शनटु हैछे अप्शन ए। अप्शन ए दिया से गुवाहाटी। द फार्ष्ट बुक फेयर अफ आसाम वाज हेल्ड एट गुवाहाटी और फार्ष्ट बुक फेयर हैछिल 1984 1984 सनत। अप्शन ए तो हब यारे शुद्ध उत्तर। नेक्स्ट, हु वाज द फार्ष्ट स्पीकर अफ द आसाम एसेम्बली। आसाम एसेम्बलिर फार्ष्ट स्पीकर कौन आसिल। करेक्ट अप्शन तो हैछे अप्शन ए। अप्शन ए दिया से बाबू बसंत कुमार दास। बाबू बसंत कुमार दास वाज द फार्ष्ट स्पीकर अफ द आसाम एसेम्बली और बाबू बसंत कुमार दास फार्ष्ट स्पीकर आसिल 1937। नेक्स्ट, एनवायरमेंटलिस्ट रॉबिन बेनर्जीज म्यूजियम इज लोकेटेड इन हुईच डिस्ट्रिक्ट। रॉबिन बेनर्जीर म्यूजियम कौन डिस्ट्रिक्ट अवस्थित। करेक्ट अप्शन तो हैछे अप्शन बी। अप्शन बी दिया से गोलाघाट। रॉबिन बेनर्जीज म्यूजियम इज लोकेटेड इन गोलाघाट डिस्ट्रिक्ट। अप्शन बी इज द करेक्ट। नेक्स्ट, हुईच वन इज द स्टेट बार्ड अफ आसाम। अखमर स्टेट बार्ड कौन तो। करेक्ट अप्शन तो हैछे अप्शन डी। अप्शन डी दिया से व्हाइट विंग उड्डक जाक आमी देवहाँह बुली कौं। व्हाइट विंग उड्डक इज द स्टेट बार्ड अफ आसाम। अखमर स्टेट बार्ड हैछे देवहाँह। अप्शन डी इज द करेक्ट। नेक्स्ट, हु वाज द फार्ष्ट चीफ जास्टिस अफ गुवाहाटी हाईकोर्ट। गुवाहाटी हाईकोर्टर फार्ष्ट चीफ जास्टिस कौन आसिल। करेक्ट अप्शन तो हैछे अप्शन ए। अप्शन ए दिया से आर एफ लज। तेखेत आसिल 1948 सनत। आर एफ लज वाज द फार्ष्ट चीफ जास्टिस अफ गुवाहाटी हाईकोर्ट। अप्शन ए इज द करेक्ट। मैं ज्ञानज्योति यूट्यूब चेनेल फल आगवा प्रति भिडिओर शेष एक क्वेश्चन आपनलोर मजल आगाम। मैं जो भिडिओर शेषो एट क्वेश्चन आपनलोर मजल आगे जो भिडिओर शेष आपनलोर मजल आगवा क्वेश्चन तो आसिल हुईच सिटी अफ आसाम हेज द लार्जेस्ट ड्राई फिश मार्केट अफ एसिया। एसियार भर कौन ठाईत आटको डांगर ड्राई फिश मार्केट आसे। अप्शन ए टंगला, बी जागिरुद, सी धुबुरी, डी तिनसुकिया। ए चारिटा अप्शनर भितर करेक्ट अप्शन तो हैछे अप्शन बी। अप्शन बी दिया से जागिरुद। जागिरुद सिटी अफ आसाम हेज द लार्जेस्ट ड्राई फिश मार्केट अफ एसिया। अप्शन बी तो हब यारे शुद्ध उत्तर। जिस क्वेश्चन तो एन्सार मोक कमेन्ट सेक्शन कमेन्ट कर ज्ञानज्योति यूट्यूब चेनेल फल बहुत बहुत धन्यवाद। आगले आपनलोके आमार भिडिओ समूह चाय एने धरणे कमेन्ट करि जनाय आमाक आरु नतुन भिडिओ आगबढ़ाय जोवात अधिक उत्साहित करिब बुलि आशा करिलो। एतिया आहकसुन नेक्स्ट क्वेश्चन तो आरम्भ करू। नेक्स्ट, द लासित बरफुकन्स मैदाम इज लोकेटेड इन। लासित बरफुकनर मैदाम कोत अवस्थित। करेक्ट अप्शन तो हैछे अप्शन बी। अप्शन बी दिया से जोरहाट। द लासित बरफुकन्स मैदाम इज लोकेटेड इन जोरहाट। जोरहाट जिलार मेलेंग हुलुंगपारार गुहाई गांव लासित बरफुकनर मैदाम अवस्थित। नेक्स्ट, हुईच सिख गुरु बिल्ट द फेमस गुरुद्वारा इन धुबुरी टाउन। धुबुरी टाउन विख्यात गुरुद्वारा कौन सिख गुरुए निर्माण करिसिल। करेक्ट अप्शन तो हैछे अप्शन बी। अप्शन बी दिया से गुरु तेग बहादुर। सिख गुरु तेग बहादुर बिल्ट द फेमस गुरुद्वारा इन धुबुरी टाउन। अप्शन बी तो हब यारे शुद्ध उत्तर। नेक्स्ट, हुईच डिस्ट्रिक्ट अफ आसाम इज अल्सो नोन एज द लैंड अफ द सत्रज। करेक्ट अप्शन तो हैछे अप्शन ए। अप्शन ए दिया से बरपेटा। बरपेटा डिस्ट्रिक्ट अफ आसाम इज अल्सो नोन एज द लैंड अफ सत्रज। लैंड अफ सत्रज कौन डिस्ट्रिक्ट कौन डिस्ट्रिक्ट जाना जाए। करेक्ट अप्शन तो हैछे अप्शन ए बरपेटा। बरपेटा डिस्ट्रिक्ट बरपेटा डिस्ट्रिक्ट लैंड अफ सत्रज जाना जाए। अप्शन ए इज द करेक्ट। नेक्स्ट, हु इज द फार्ष्ट आसामीज टू क्लाइम माउंट एवरेस्ट। कौन प्रथम माउंट एवरेस्ट बगैसिल।
কারেক্ট অপশনটো হৈছে অপশন বি। অপশন বি দি আছে তৰুণ শইকীয়া। তৰুণ শইকীয়া ইজ দ্য ফার্স্ট আসামিজ টু ক্লাইম মাউণ্ট এভাৰেষ্ট। অপশন বি ইজ দ্য কারেক্ট। 2013 চনত তেখেতে মাউণ্ট এভাৰেষ্ট বগাইছিল। নেক্সট, হুইচ ওৱান ইজ দ্য ফার্স্ট টিম ডিফিটেড বাই আসাম ইন ৰঞ্জি ট্ৰফি ক্ৰিকেট। অপশন এ মুম্বাই, বি উৰিষ্যা, সি ত্ৰিপুৰা, ডি কৰ্ণাটকা। কাৰেক্ট অপশনটো হৈছে অপশন বি। অপশন বি দি আছে উৰিষ্যা। উৰিষ্যা ইজ দ্য ফার্স্ট টিম ডিফিটেড বাই আসাম ইন ৰঞ্জি ট্ৰফি ক্ৰিকেট। অপশন বি ইজ দ্য কাৰেক্ট। নেক্সট, দ্য বায়োগ্ৰাফি স্মৃতিৰ তীৰ্থ ইজ ৰিটেন অন দ্য লাইফ অফ। স্মৃতিৰ তীৰ্থ নামৰ আত্মজীৱনীখন কাৰ জীৱনৰ আধাৰত লিখা হৈছিল? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি। অপশ্যন ডি দি আছে নবীন চন্দ্ৰ বৰদলৈ। দ্য বায়োগ্ৰাফী স্মৃতিৰ তীৰ্থ ইজ ৰিটেন অন দ্য লাইফ অফ নবীন চন্দ্ৰ বৰদলৈ। অপশ্যন ডি ইজ দ্য কাৰেক্ট। আৰু এইখন লিখিছিল নলিনীবালা দেৱীয়ে 1948 চনত। নলিনীবালা দেৱী আছিল নবীন চন্দ্ৰ বৰদলৈদেৱৰ কন্যা। নেক্সট, হু ইজ দ্য ফাৰ্ষ্ট আসামিজ ওমেন টু উইন ইণ্টাৰনেশ্যনেল গ'ল্ড মেডেল ইন স্পৰ্টছ। স্পৰ্টছৰ ক্ষেত্ৰত ইণ্টাৰনেশ্যনেল গ'ল্ড মেডেল লাভ কৰা ফাৰ্ষ্ট অসমীয়া মহিলা কোন? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি। অপশ্যন বি দি আছে অংকুশিতা বড়ো। অংকুশিতা বড়ো ইজ দ্য ফাৰ্ষ্ট আসামিজ ওমেন টু উইন ইণ্টাৰনেশ্যনেল গ'ল্ড মেডেল ইন স্পৰ্টছ। অপশ্যন বি ইজ দ্য কাৰেক্ট। আৰু অংকুশিতা বড়োৰ নিকনেম আছিল মুনু। নেক্সট, হু ডিৰেক্টেড দ্য আসামিজ ফিল্ম শকুন্তলা। অসমীয়া চলচ্চিত্ৰ শকুন্তলাৰ পৰিচালক কোন আছিল? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি। অপশ্যন বি দি আছে ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকা ডিৰেক্টেড দ্য আসামিজ ফিল্ম শকুন্তলা। অপশ্যন বি ইজ দ্য কাৰেক্ট। আৰু এইখন ৰিলিজ হৈছিল 25 January 1961। অপশ্যন বি ইজ দ্য কাৰেক্ট। নেক্সট, হুইচ ডে ইজ অবজাৰ্ভড এজ ৰাইন' ডে ইন আসাম। অসমত কোনটো তাৰিখে ৰাইন' ডে হিচাপে পালন কৰা হয়? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি। অপশ্যন চিত দিয়া আছে 22 ছেপ্টেম্বৰ। 22 ছেপ্টেম্বৰ ইজ অবজাৰ্ভড এজ ৰাইন' ডে ইন আসাম। অপশ্যন চি ইজ দ্য কাৰেক্ট। নেক্সট, হুইচ ইজ দ্য টলেষ্ট এক্সিষ্টিং টেম্পল ইন আসাম। অসমৰ আটাইতকৈ ওখ মন্দিৰ কি? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে শিৱা টেম্পল এট শিৱসাগৰ। শিৱদৌল হৈছে, শিৱসাগৰৰ শিৱদৌলেই হৈছে আটাইতকৈ ওখ দৌল বা মন্দিৰ। অসমৰ আটাইতকৈ ওখ দৌল বা মন্দিৰ হৈছে শিৱসাগৰ জিলাৰ শিৱদৌল শিৱা টেম্পল। শিৱা টেম্পল এট শিৱসাগৰ ইজ দ্য টলেষ্ট এক্সিষ্টিং টেম্পল ইন আসাম। অপশ্যন চি ইজ দ্য কাৰেক্ট। নেক্সট, হু হেড ইষ্টাব্লিছ দ্য বৰপেটা সত্ৰ ইন বৰপেটা। বৰপেটা জিলাৰ বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি। অপশ্যন বি দি আছে মাধৱদেৱ। মাধৱদেৱ হেড ইষ্টাব্লিছ দ্য বৰপেটা সত্ৰ ইন বৰপেটা আৰু প্ৰতিষ্ঠা কৰিছিল 1583 চনত। প্ৰথম সত্ৰাধিকাৰ আছিল শ্ৰী মথুৰা দাস বুঢ়াআটা। অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট, হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অফ দ্য আসামিজ মেগাজিন প্ৰান্তিক। প্ৰান্তিক নামৰ অসমীয়া আলোচনীখনৰ ফাউণ্ডাৰ এডিটৰ বা প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি। অপশ্যন ডি দি আছে ভৱেন্দ্ৰনাথ শইকীয়া। ভৱেন্দ্ৰনাথ শইকীয়া ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অফ দ্য আসামিজ মেগাজিন প্ৰান্তিক। আৰু প্ৰান্তিকৰ অসমীয়া মেগাজিন প্ৰান্তিকখনৰ বৰ্তমান এডিটৰ বা বৰ্তমান সম্পাদক হৈছে প্ৰদীপ বৰুৱা। আৰু প্ৰান্তিক মেগাজিনখন প্ৰথম প্ৰকাশ পাইছিল 1981 চনত গুৱাহাটীৰ পৰা, মনত ৰাখি থ'বলগীয়া কথা। নেক্সট, দ্য ধুদৰ আলী ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ। ধুদৰ আলী কোনজন ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল? কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি। অপশ্যন বি দি আছে গদাধৰ সিংহা। দ্য ধুদৰ আলী ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ গদাধৰ সিংহা ইন 1687 1687 চনত। নেক্সট, হু ৱাজ দ্য অথৰ অফ দ্য বুক ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ। ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ নামৰ গ্ৰন্থখনৰ লিখক কোন আছিল?
কারেক্ট অপশনটো হৈছে অপশন ডি। অপশন ডি ডি আছে ডক্টৰ সঞ্জীৱ বৰুৱা। ডক্টৰ সঞ্জীৱ বৰুৱা ওয়াজ দ্য অথৰ অফ দ্য বুক ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ। অপশন ডি ইজ দ্য কারেক্ট। নেক্সট অর্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে অর্জুন ভোগেশ্বৰ বৰুৱা উইন্স এ মেডেল ইন দ্য ডেছ এছিয়ান গেমছ। কিমান চনৰ এছিয়ান গেমছত অর্জুন ভোগেশ্বৰ বৰুৱাই মেডেল লাভ কৰিছিল? অপশ্যন এ 1953, অপশ্যন বি 1946, অপশ্যন চি 1975, অপশ্যন ডি 1966। মই এই কুৱেশ্যনটো আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে প্লিজ এই কুৱেশ্যনটোৰ এনচাৰ মোক তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। যদিহে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক যদি উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে প্লিজ আপোনালোকে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। মোৰ আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।